গণৰাজ্য দিবসলৈ মাজত মাথো তিনিটা দিন ৰাজ্য তুংগত উঠিছে গণৰাজ্য দিবসৰ প্ৰস্তুতি ভিন্ন প্ৰান্তৰ লগতে খানাপাৰাতো চলিছে গণৰাজ্য দিবসৰ পেৰেডৰ অনুশীলন সমান্তৰালকৈ কুটাঘাট ৰোধৰ বাবে অধিক সষ্টম হৈছে অসম আৰক্ষী গুৱাহাটী ৰেল ষ্টেচনৰ স্নিফাৰ ডগৰ সহায়ত তালাচী চলালে আৰক্ষীয়ে আৰু আমি জনাই যাম আমাৰ সাংবাদিকসকল আছে মৌচুমী আছে মৌচুমীয়ে আমাক অধিক জনাব হয় গণৰাজ্য দিবসলৈ মাজত মাত্ৰ তিনিটা দিন বাকী আছে আৰু গণৰাজ্য দিবসৰ প্ৰাক্ষণত দেখা গৈছে যাতে সুকলমে যাতে গণৰাজ্য দিবস অনুষ্ঠিত কৰিব পাৰি তাৰ বাবে আৰক্ষী প্ৰশাসন সকলো সষ্টম হৈ পৰিছে আৰু এই মুহূৰ্তত আমি গুৱাহাটী ৰেলৱে ষ্টেচনৰ দৃশ্য দেখুৱাইছোঁ গুৱাহাটী ৰেলৱে ষ্টেচনত ৰেল সুৰক্ষা বাহিনীয়ে সুৰক্ষা অভিযান তেওঁলোকে কটকটীয়া কৰিছে যিহেতু প্ৰত্যেক বছৰে তেওঁলোকে বিভিন্ন ধৰণৰ থ্ৰেড থাকে গণৰাজ্য দিবস বা স্বাধীনতা দিৱসেই হওক তেনে দিবসৰ প্ৰাক্ষণত গতিকে তেওঁলোকে যাতে কোনো ধৰণৰ কুটাঘাতমূলক কাৰ্যসূচী যাতে কুটাঘাতকাৰীয়ে ৰূপায়ণ কৰিব নোৱাৰে তাৰ বাবে তেওঁলোকে গুৱাহাটী ৰেলৱে ষ্টেচনত আজি পুৱাৰ ভাগৰ পৰাই এনেদৰে তেওঁলোকে সুৰক্ষা অভিযান তেওঁলোকে কটকটীয়া কৰিছে আৰু বিভিন্ন স্থানত তেওঁলোকে পৰীক্ষা কৰিছে যিহেতু ৰেলৱে ট্ৰেকসমূহত তেওঁলোকে পুৱাৰ ভাগত তেওঁলোকে বিভিন্ন ধৰণে তনতনকৈ পৰীক্ষা কৰিছে যাত্ৰীসকলৰ যিসমূহ বেগ আছে তেওঁলোকৰ সেই বেগসমূহো পৰীক্ষা নিৰীক্ষা চলোৱা হৈছে কেৱল এই ৰেলৱে ষ্টেচনৰে নহয় ৰেলৱে ষ্টেচনৰ চৌপাশৰ যিসমূহ ঠাই আছে অঞ্চল আছে সেইসমূহতো পৰীক্ষা নিৰীক্ষা চলোৱা হৈছে আৰু এই মুহূৰ্তত ৰেলৱে ষ্টেচনৰ ভিতৰত যিসমূহ যাত্ৰীৰ বেগ আছে সেইসমূহ পৰীক্ষা নিৰীক্ষা চলোৱা হৈছে গতিকে এই ধৰণে পুৱাৰ ভাগৰ পৰা দেখা পোৱা গৈছে যে তেওঁলোকে এইধৰণে পৰীক্ষা নিৰীক্ষা চলাইছে আমি এইসমূহ দৃশ্য আমি গুৱাহাটী ৰেলৱে ষ্টেচনৰ পৰা আমি দেখুৱাইছোঁ কেইটা বজাৰ পৰা আমি কালি কৰিছিলোঁ টেক ৰিটাৰ্ণ কৰিছোঁ আৰু ৰাকেশ চেকিং কৰিছোঁ গাড়ী চেকিং কৰিছোঁ অতিথিং চেকিং কৰিছোঁ ৰাকেশ যিমান বেগ আছে সিমান কৰিছোঁ আমি 26 জানুৱাৰী বুলি নহয় আমি সদায় কৰোঁ দিনে ৰাতি আমি এনিটাইম থাকোঁ এলাৰ্ট থাকোঁ কালি 26 জানুৱাৰী আছে এইটো কাৰণে আমাৰ নহয় আমাৰ ডিউটি আছে এনিটাইম ডিউটি যেতিয়া আমাক মাতিব এতিয়া আমি আহি যাম আৰু আমাৰ ডক্টৰ থাকে ইয়াতে থাকে ষ্টেচন থাকে দুইটাইম আমি কৰি থাকোঁ ডিউটি নলবাৰী সমষ্টিৰ প্ৰাক্তন কংগ্ৰেছী বিধায়ক মদন কলিতাৰ আকস্মিক মৃত্যু হৃদৰোগত আক্ৰান্ত হৈ নিশা প্ৰায় 10 বজাত শেষ নিশ্বাস ত্যাগ কৰে প্ৰাক্তন কংগ্ৰেছী বিধায়কগৰাকীয়ে নলবাৰী ঘগ্ৰাপাৰৰ গাঁৱৰ ঘৰৰ পৰা গুৱাহাটীলৈ অহা অৱস্থাতে মৃত্যু হয় কলিতাৰ 2001 নলবাৰী সমষ্টি কংগ্ৰেছৰ দখললৈ আনিবলৈ সক্ষম হৈছিল মদন কলিতা মৃত্যুৰ সময়ত তেওঁ পত্নী পুত্ৰ আৰু দুই কন্যা গৃহ সংসাৰত এৰি থৈ যায় তেওঁ আকস্মিক মৃত্যুত নলবাৰীত গভীৰ শোকৰ ছাঁ পৰিছে ইপিনে প্ৰাক্তন বিধায়কগৰাকীৰ মৃত্যুৰ খবৰ পাই কলিতাৰ বাসগৃহত উপস্থিত হৈছে নলবাৰী সমষ্টিৰ বিধায়ক জয়ন্ত মল্ল বৰুৱা প্ৰাক্তন বিধায়ক অশোক শৰ্মা মঙলদৈ লোকসভা সমষ্টিৰ সাংসদ দিলীপ শইকীয়া বিজেপিৰ সাংগঠনিক সম্পাদক ফণীন্দ্ৰ নাথ শৰ্মাকে ধৰি ভালে সংখ্যক গুণমুগ্ধ প্ৰাক্তন বিধায়ক কলিতাৰ স্মৃতি যুগমীয়া কৰাৰ স্বাৰ্থত বিশেষ পদক্ষেপ লোৱা হ'ব বুলি সদৰি কৰে বিধায়ক জয়ন্ত মল্ল বৰুৱাই জীৱনৰ কাৰণে এটা ডাঙৰ ক্ষতি অকল নলবাৰীয়ে নহয় অসমৰ সমাজ জীৱনৰ কাৰণে এটা ডাঙৰ ক্ষতি খুব সহজ সৰলভাৱে সাধাৰণ মানুহৰ লগত সদায় সম্পৰ্ক ৰক্ষা কৰি চলা আমাৰ এজন প্ৰিয় নেতা মদন কলিতা ডাঙৰীয়াৰ বিয়োগে আমাক সকলোকে মৰ্মাহত কৰিছে আৰু তেখেতৰ বিদেহী আত্মাৰ সদগতি কামনা কৰিছোঁ আৰু শোকসন্তপ্ত পৰিয়ালবৰ্গলৈ সমবেদনা জ্ঞাপন কৰিছোঁ সমগ্ৰ নলবাৰীৰ কাৰণে অত্যন্ত এটা দুখৰ দিন আজি এজন সমাজ হিতৈষী জনপ্ৰিয় নেতা আমাৰ নলবাৰী সমাজ জীৱনৰ লগত ওতঃপ্ৰোতভাৱে জড়িত এনেকুৱা এজন ব্যক্তিয়ে আমাৰ মাজৰ পৰা আঁতৰি যোৱাটো আমাৰ সকলোৰে বাবে ক্ষতি তেখেতৰ আত্মাৰ শান্তি আমি কামনা কৰিছোঁ আৰু মদন দাই যিখিনি কাম কৰি থৈ গৈছে আজি নলবাৰীৰ বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান বিভিন্ন অঞ্চলত তেখেতে গঢ় দি গৈছে গতিকে আমি সেই অনুষ্ঠান প্ৰতিষ্ঠানসমূহক আমি আগন্তুক দিনত আৰু অধিক আমি উজ্জ্বল কৰিব লাগিব সেইটো আমাৰ সংকল্প আজিৰ দিনটোৰ